नमस्कार এই মুহূৰ্তত আহি পৰিছে কেইটামান বিগ ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰবোৰ প্ৰতিদিনে চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। আজিৰ প্ৰথমটো খবৰ হৈছে বৃদ্ধ পেনচন বা বিধৱা পেনচনৰ উপভোক্তাই আসনীৰ লগত সংযোগ কৰক তেওঁলোকৰ আধাৰ কাৰ্ড। দৰ্শকসকল, ইতিমধ্যে এটা বৃহৎ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ, কিয়নো আপুনি আধাৰ কাৰ্ডৰ লগত আপোনাৰ বেংক পাছবুক সংলগ্ন কৰক। আৰু যদি আধাৰ কাৰ্ডৰ লগত আপুনি বেংক পাছবুক সংযোগ নকৰে তেন্তে আপুনি বঞ্চিত হ'ব বৃদ্ধ পেনচনৰ বা বিধৱা পেনচনৰ পৰা। দৰ্শকসকল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে বৃদ্ধ বিধৱা পেনচন বিশেষভাৱে সক্ষম পেনচনৰ উপভোক্তাই আসনীৰ লগত সংযোগ কৰক তেওঁলোকৰ আধাৰ কাৰ্ড। আৰু যদি আপুনি আধাৰ কাৰ্ডৰ লগত বেংক পাছবুকৰ সংযোগ নকৰে তেন্তে আপুনি বঞ্চিত হ'ব বৃদ্ধ পেনচন বা বিধৱা পেনচন আৰু বিশেষভাৱে সক্ষম পেনচনৰ পৰা। এন এছ এ পি যোজনাৰ সকলোবোৰ আঁচনিৰ লগত আধাৰ সংযোগ বাধ্যতামূলক কৰিছে এতিয়া চৰকাৰখনে। আধাৰ সংযোগ নকৰিলে বঞ্চিত হ'ব পাৰে আপুনি পেঞ্চনৰ পৰা। ইতিমধ্যে বঙাইগাঁও পৌৰসভা কাৰ্যালয়ে প্ৰকাশ কৰিছে এক বিশেষ জাননী আৰু ইয়াৰ নিৰ্ধাৰিত সময়সীমা বান্ধি দিছে। 7 ডিচেম্বৰৰ ভিতৰত আধাৰ কাৰ্ড বেংক পাছবুক লৈ যোগাযোগ কৰক পৌৰসভা কাৰ্যালয়ত। আৰু আপুনি 28 ডিচেম্বৰৰ ভিতৰত আধাৰ কাৰ্ডৰ লগত পাছবুকৰ সংলগ্ন কৰাটো বাধ্যতামূলক কৰি দিছে। এই মুহূৰ্তত বিগ ব্ৰেক নিউজ আপোনালোকৰ কাৰণে লৈ আহিছোঁ। যিসকলে বৃদ্ধ পেঞ্চন বা বিধৱা পেঞ্চন যিসকলে লাভ কৰে সেইসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ নিৰ্দেশনা এই মুহূৰ্তত চৰকাৰখনে লৈ আহিছে। বৃদ্ধ পেঞ্চন বিধৱা পেঞ্চন উপভোক্তাই আঁচনিৰ লগত তেওঁলোকৰ আধাৰ কাৰ্ড সংলগ্ন কৰাটো বাধ্যতামূলক কৰি দিছে। বৃদ্ধ বিধৱা পেঞ্চন বিশেষভাৱে সক্ষম পেঞ্চনৰ উপভোক্তাই আঁচনিৰ লগত সংযোগ কৰক তেওঁলোকৰ আধাৰ কাৰ্ড। এন এছ এ পি যোজনাৰ সকলোবোৰ আঁচনিৰ লগত আধাৰ সংযোগ বাধ্যতামূলক কৰিছে এতিয়া চৰকাৰে, কিয়নো আধাৰ সংযোগ যদি আপুনি নকৰে তেন্তে বঞ্চিত হ'ব আপুনি বৃদ্ধ পেঞ্চন বিধৱা পেঞ্চন আৰু বিশেষভাৱে সক্ষম পেঞ্চনৰ পৰা। আধাৰ সংযোগ নকৰিলে আপুনি বঞ্চিত হোৱাটো নিশ্চিত হৈ পৰিছে। ইতিমধ্যে বঙাইগাঁও পৌৰসভা কাৰ্যালয়ে প্ৰকাশ কৰিছে এই বিশেষ জাননী আৰু 28 ডিচেম্বৰ নিৰ্দিষ্ট সময়সীমা বান্ধি দিছে। 28 ডিচেম্বৰৰ পূৰ্বে আপুনি আধাৰ কাৰ্ডৰ লগত বেংক পাছবুক সংলগ্ন কৰিব লাগিব। এই মুহূৰ্তত পৰৱৰ্তী খবৰটো হৈছে ভয়ংকৰ অমিক্ৰন ভাইৰাছক লৈ এতিয়া চিন্তিত হৈছে সমগ্ৰ দেশজুৰি। আৰু দেশৰ কিছু কিছু প্ৰান্তত এতিয়া ভয়ংকৰ অমিক্ৰনে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু লকডাউন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে। কিছু কিছু দেশত এতিয়া পূৰ্ণ লকডাউন দিয়া হৈছে আৰু চীনত এতিয়া দেখা পোৱা গৈছে অমিক্ৰনৰ ভয়াৱহতা। পুনৰ কঠোৰ লকডাউন দিয়াৰ সিদ্ধান্ত লৈছে চীন দেশত। এয়া আপোনালোকে চাওক, প্ৰায় 2 বছৰ পূৰ্বে ইউহান চহৰৰ পৰা কোভিড-19 ভাইৰাছ বিয়পি পৰাৰ পিছত একাধিকবাৰ লকডাউন জাৰি কৰা হৈছে চীন দেশত। কোভিড মহামাৰীৰ সময়ছোৱাত দেশৰ চৰকাৰে কাৰ্যত গৃহবন্দী কৰি ৰাখিছিল চীনৰ কোটি কোটি লোকক। মহামাৰীৰ সংক্ৰমণৰ প্ৰথম আৰু দ্বিতীয় জোৱাৰ হ্ৰাস কৰিবলৈ বিভিন্ন কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছিল বেইজিং প্ৰশাসনে। শেহতীয়াকৈ বিশ্বজুৰি কোভিডৰ পৰিৱৰ্তিত অমিক্ৰন প্ৰকৰণৰ আতংক বিয়পি পৰাৰ লগে লগে পুনৰ কঠোৰ লকডাউনৰ সিদ্ধান্ত লৈছে চীনৰ চৰকাৰে। কেইবাখনো চহৰত নতুনকৈ কৰোণা সংক্ৰমিত লোকৰ সংখ্যা বৃদ্ধি পোৱাৰ লগে লগে মহামাৰীক প্ৰতিৰোধ কৰাৰ কঠোৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ বাধ্য হৈছে দেশখন। শেহতীয়াকৈ পশ্চিম চীনৰ জিয়ান চহৰত সম্পূৰ্ণ লকডাউন কাৰ্যকৰী কৰিছে চৰকাৰখনে। ঘন জনবসতিপূৰ্ণ এই চহৰৰ বাসিন্দাসকলক অতি জৰুৰী প্ৰয়োজন নহ'লে ঘৰৰ ভিতৰতে আৱদ্ধ হৈ থকাৰ নিৰ্দেশ জাৰি কৰিছে। উল্লেখ্য যে 14খন প্ৰদেশত 127গৰাকী লোক কোভিড মহামাৰীত নতুনকৈ আক্ৰান্ত হোৱাৰ লগে লগে চীনে এই কঠোৰ লকডাউনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এই মুহূৰ্তৰ পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ নিবনুৱা যুৱক যুৱতীসকলৰ হিতাৰ্থে 10 মে'ৰ পূৰ্বে 50,000 পদক নিযুক্তি দিয়াৰ ঘোষণা কৰিছে। সবিশেষ তথ্য এইটো মুহূৰ্তত আপোনালোকক জনাই আছোঁ। এয়া চাওক, 10 মে'ৰ পূৰ্বে 50,000 পদত নিযুক্তি হিমন্ত বিশ্ব শৰ্মা চৰকাৰে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে। যোৱা বিধানসভাৰ নিৰ্বাচনত অসমত এবছৰৰ ভিতৰতে 1 লাখ নিবনুৱাক চৰকাৰী চাকৰিত নিযুক্তি দিয়াৰ যি প্ৰতিশ্ৰুতি সেয়া আখৰে আখৰে ৰূপায়ণৰ ক্ষেত্ৰত আৰু এক যুগান্তকাৰী
পদক্ষেপ গ্রহণ করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্বকর্মার নেতৃত্বাধীন সরকারখনে। নিযুক্তি প্রক্রিয়া অধিক খৰতকীয়া সুচল আর স্বচ্ছ করার বৃহস্পতিবারে বিধানসভাত দি আসাম ডাইরেক্ট রিক্রুইটমেন্ট কমিশন অফ এনালগস পুস্ট ইন ক্লাস থ্রি এন্ড ক্লাস ফোর বিল 2021 গৃহীত হয়। সদনত এই বিধেয়ক উত্থাপন করে মুখ্যমন্ত্রী ডক্টর শর্মায় কয় যে সরকারে যি এক লাখ নিবনার চাকরির প্রতিশ্রুতি দিছিল ইতিমধ্যে 2000 জনক নিযুক্তি দিয়া হয়েছে। অহা জানুয়ারি 3-4 হাজারে নিযুক্তি লাভ করব। আরক্ষী আর শিক্ষা বিভাগত 30,000-40,000 নিযুক্তি লাভ করার বিশেষ নির্দেশনা জারি করেছে। বিভিন্ন বিভাগে নিজাকৈ সাক্ষাৎকারের বিজ্ঞাপন প্রকাশ করলে পরীক্ষা অনুষ্ঠিত করার ক্ষেত্রে বহু বেমেজালিয়ে দেখা দিব। একটা দিনতে বহু বিভাগের পরীক্ষা অনুষ্ঠিত হব। সেবা বিশ্ববিদ্যালয় আদিও সকলো বিভাগের পরীক্ষা সুকিয়া সুকিয়াক অনুষ্ঠিত করার ক্ষেত্রতো বহু অসুবিধার সম্মুখীন হয়। কোনোবা বিভাগের 2টা পদ, কোনোবা বিভাগের 10টা পদের ক্ষেত্রতো 2 লাখ প্রার্থী হব। তদুপরি 1টা পরীক্ষা অনুষ্ঠিত করার 12-15 কোটি টাকা পর্যন্ত ব্যয় হব। আর সেইভাবে সরকারে স্নাতক, উচ্চতর মাধ্যমিক, অষ্টম শ্রেণীর উত্তীর্ণ সকল বিভাগের সমূহ পদর সাক্ষাৎকার একলগে অনুষ্ঠিত করার এই আইনখন লয় আহিছে। প্রার্থীসকলে আবেদন করার সময়তেই নিযুক্তির বিচরা স্থান অগ্রাধিকার ভিত্তিত প্রথম, দ্বিতীয়, তৃতীয় স্থান উল্লেখ করার সুবিধা লাভ করব। বড়ো, বাংলা, অসমীয়া ভাষাত সকলে পরীক্ষা উত্তীর্ণ হব পড়ার সুযোগ দিয়া হয়েছে। সকল বিভাগের পরীক্ষা একত্রিতভাবে কেন্দ্রীয়ভাবে নিয়োগ আয়োগে অনুষ্ঠিত করব। সদনত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্বকর্মায় কয় যে শিক্ষা, আরক্ষী, স্বাস্থ্যর বাহিরে আন বিভাগের তৃতীয় আর চতুর্থ বর্গর পদসমূহ পূরণের একলগে সাক্ষাৎকার অনুষ্ঠিত হব। অহা 10 মে'র আগে 50,000 পদত নিযুক্তি দিব পৰা যাব বুলি আশা প্রকাশ করে মুখ্যমন্ত্রী ডক্টর শর্মায় কয় যে এই পরীক্ষাত কোনো প্রাইভেট এজেন্সিক সরকারে আউটসোর্সিংত নলগায়, আরক্ষীর পরীক্ষা সেবাই করব। সরকারে নিযুক্তির প্রতি নিবনার যাতে আস্থা থাকে তার প্রতি সরকারে গুরুত্ব প্রকাশ করেছে। আনহাতে অসম বিধানসভায় ইতিপূর্বে গৃহীত করা জিলাভিত্তিক জনগাঁথনি অনুসরি নিযুক্তি দিয়া বিলখন এতিয়াও নটিফাই হওয়া নাই বলে জানিবলৈ দি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্বকর্মায় কয় যে অনুসূচিত জাতি, অনুসূচিত জনজাতি আর অভিষিক বাদ দি কোনো সংরক্ষণ সরকারে করিব নোৱাৰে। বরাকর পদসমূহ যাতে বরাক উপত্যকার নিবনুয়াকে দিব পারি তার বাবেও সরকারে চিন্তা চর্চা করেছে বলে উল্লেখ করে বরাকত সরকারি ভাষা বাংলা ভাষা যদিও 1948 চনত গৃহীত ভাষা আইন অনুসরি অসমীয়া ভাষাও থাকিব। উক্ত আইনের 3নম্বর দফা অনুসরি অসমত অসমীয়া ভাষার সার্বভৌমত্ব থাকিব। আইনখনের 3নম্বর দফা নোহোৱা করলেও অসমত সমন্বয়ের শাকো নোহোৱা হব। বাংলা বড়ো প্রতিটি ভাষাকে সরকারে সম্মান করে বলে উল্লেখ করে মুখ্যমন্ত্রী শর্মায় কয় যে অসমীয়া ভাষা সকলের উপর থাকার পোষকতা করে। সদনত মুখ্যমন্ত্রী ডক্টর শর্মায় কয় আর 1 লাখ নিযুক্তির সরকারে গ্রহণ করা এই নিয়োগ আয়োগ সফল হলে অনাগত দিনত আয়োগখনক স্থায়ী রূপ দিয়ার ব্যবস্থা করব। আনহাতে রাজ্য সরকারে নিয়োগের গ্রহণ করবল এই আইনখন অনার সরকারের মুখ্যমন্ত্রী ডক্টর শর্মাক বিধায়ক অখিল গগৈয়ে সদনতে ধন্যবাদ জ্ঞাপন করে। বিস্তৃত আলোচনার অন্তত সদনত সর্বসম্মতভাবে বিধেয়কখন গৃহীত করা হয়। বিধেয়কখনের উপর চলা আলোচনাত বিধায়ক ভরত নরহ, কমলাক্ষ দে, পুরকায়স্থ আসবাহুল ইসলাম লস্কর, আব্দুল বাতেন খন্দকার, অখিল গগৈ, শেরমান আলী আহমেদ আদিয়ে অংশগ্রহণ করে।